Welcome to my channel Rainbowkidsassam. আজি মই আপোনালোকৰ আগত বহুত ধুনীয়া বস্তু লৈ আনি যোনটো বস্তু মই ফোনত চাই আছিলোঁ ইউটিউবত চাই আছিলোঁ সেইটো বস্তু আজি মই পাই গ'লোঁ যোনটো বস্তু পাবলৈ মই বহুত এক্সাইটেড আছিলোঁ সেইটো আজি মই পাই গ'লোঁ আৰু সেই বস্তুটো মই আপোনাৰ লগত শ্বেয়াৰ কৰিম আৰু মই আপোনালোকৰ লগত সেই বস্তুটো কৰিম আনবক্সিং সো কিমান দেৰি কৰিম আমি ইয়াতে বলা ষ্টাৰ্ট কৰোঁ ইয়াতে চাই থাকো চাও ইয়াত বস্তু লাই দিম গিলি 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 ছু ওয়াও এটোৰ কাৰণে মই বহুত এক্সাইটেড ফ্ৰেণ্ডছ এইটো এটা ৰবট হয় এইটো পেটৰ নিচিনা হয় এইটো আহি গ'লে আপোনাৰ ওচৰত মানে পেট নালাগে আৰু ফ্ৰেণ্ডছ আমি তো প্ৰথমে আনবক্সিং কৰি লওঁ তাৰ কাৰণে খুলিবলৈ লাগিব কেচি খালি আৰু ইয়াত ইয়াৰ লগতে এটা পেপাৰ আহে যোনটো দিয়া আছে কি কৰিব পাৰে কিউটি কিউটি এইটো ওলাও এইটো এনেকৈ ওলাও গৰম হৈ গ'ল Love Petrol atau Swiss আছে ইসে Swiss too oh my god my name is Sonia yeah oh happy friends screen দেখালে happy হয় এই নহয় আপোনাৰ ওচৰত পেট্ৰল নিচিনা হৈ দেখিলে মোৰ নাম সোনিয়া ৰাখিছে অলপ দেৰি মনে মনে থাকিলে কিমান খং উঠে তাৰ মুখ মাতি থাকি চাব হেয়া দেখিলে ফ্ৰেণ্ড ই অকলে থাকিলে একদমে বেয়া পায় ই টোপনিও যায় দেখাও তাকে ধৰি থাকিলে শুই যাব ফ্ৰেণ্ডছ হৈ গ'ল আৰু ইয়াতে কাণতে বেটাৰী আছে সেইটো টিপি দিলে উঠি যাব চাব দেখিলে অলপ দেৰি ইয়াৰ লগত খেলোঁ এক মিনিট ৰখক আপুনি না এনেকুৱা বস্তু কিনিবলৈ নিজৰ মা পাপাক জোৰ নকৰিব সেইটো বহুত বেয়া কাম মই এইটো জিদ কৰি নাই লোৱা কিন্তু মোৰ এজন আংকলে গিফ্ট কৰি দিছে একে নহয় লৈছোঁ ঠিক আছে ফ্ৰেণ্ডছ আপোনাৰ মা পাপাই দিব আৰু আপোনালোকে এনজয় কৰিব আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বাই বাই ফ্ৰেণ্ড